বন্ধুসকল, হাইব্ৰিড তামোলৰ পুলি আজি মই ৰুবলৈ লৈছোঁ। এইটো হৈছে বন্ধুসকল হাইব্ৰিড তামোলৰ পুলি হয়। বন্ধুসকল বহুত কষ্টলিকে পৰিছে, এইটো তামোলৰ দামটো বহুত পৰিলে। বন্ধুসকল ইমান সৰু যে তামোল পুলি জানা হ'লে মই নল'লে হয়। বন্ধুসকল ইয়াত যে এটা পুলিৰ দাম 150 টকা লৈছে, হাইব্ৰিড বুলি কৈছে, কি হয় এইটো ভগৱান জানে। যেতিয়া গুটি লাগিব তেতিয়াই ধৰা পৰিব। চাই ল'ম কি হ'ব, এইবাৰ মই ইয়াত পালন কৰি দিম, অহা বছৰ নেক্সট যদি ডাঙৰ হয় অহা বছৰ ৰুই দিম। বন্ধুসকল 3 ফুটত গুটি লাগিব বুলি কৈছে। যদি আপোনালোকক লাগে আপোনালোকে মোক ডিচক্ৰিপশ্যনত নম্বৰ থাকিব আৰু স্ক্ৰীণতো থাকিব, আপোনালোকে মোক কণ্টেক্ট কৰিব, আপোনালোকক মই দিবলৈ চেষ্টা কৰিম, বা ক'ত আছে আপোনাৰ কণ্টেক্ট কল কৰি কিনে মই আপোনালোকক যোগাযোগ কৰিবলৈ চেষ্টা কৰিম। বন্ধুসকল দেখাৰ মতে আৰু তেখেতে যিকেইটা ফটো আনিছিলে দেখাৰ মতেতো ঠিকেই লাগিল, সেইকাৰণে মই ল'লোঁ 5টামান। বন্ধুসকল বহুত কষ্টলিকে আছিলে, আৰু আপোনালোক নাৰিকল পুলি হওক, লেচু পুলি হওক, বন বগৰী পুলি হওক, সকলো ধৰণৰ আপুনি পুলি যেতিয়া যি লাগে আপোনালোকে মোক কল কৰিব, মই আপোনালোকক যোগান ধৰিবলৈ সহায় কৰিম। বন্ধুসকল এইটো হৈছে হাইব্ৰিড তামোলৰ পুলি বুলি কৈছে, মই ইয়াত পালন কৰি ল'ম, আপোনালোকে চাই থাকিব। বন্ধুসকল আপোনালোকে চাইছে মই ইয়াত এইদৰে লাইনকৈ ৰুই দিছোঁ, কাৰণ যদি ঠেক কৰি দিওঁ এইফালে চব্জি লগাত অসুবিধা হ'ব বুলি মই এইদৰে লাইনটো ইয়াত পালন কৰি দিছোঁ। বন্ধুসকল এইটো হাইব্ৰিড তামোলৰ পুলি বুলি কৈছে, কি হ'ব কেনেকুৱা হ'ব আপোনালোকে জানি থাকিব, আৰু কিছুমাহৰ পাছত আপোনালোকে দেখাম। আপোনালোকে গতিকে মোৰ চেনেলত ছাবস্ক্ৰাইব কৰি থাকিব আৰু লগতে বেল আইকনটো অলৰ্ট চেল কৰিব, যাতে মই নতুন ভিডিঅ' আপলোড কৰোঁতে আপোনালোকে পোনপ্ৰথমে ন'টিফিকেশ্যন পাই কিনে মোৰ ভিডিঅ' চাবলৈ পোনপ্ৰথমে আপোনালোকে সহযোগ পায়। গতিকে বন্ধুসকল আজিৰ সৰু এটা ভিডিঅ'টো আপোনালোকে যদি অলপ হ'লেও ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।